ৰাজবংশী বুলি কোৱা কোনো জাতি অসম বুৰঞ্জীত বা ভাৰত বুৰঞ্জীত নাই। এইটো এটা ইতিহাসক ভুল পথে পৰিচালিত কৰা আৰু নতুনকৈ সৃষ্টি কৰা জাতি। আমি কোচ ৰাজবংশীক জাতি বুলি নকওঁ, আমি এইটো এটা কোম্পানী বা জৰাখণ্ড জাতি বুলিহে কওঁ। গতিকে কোচ ৰাজবংশী বুলি কোৱা কোনো জাতি নাই, তেওঁলোকৰ ভাষা নাই, কৃষ্টি নাই, সংস্কৃতি নাই, তেওঁলোকে কোচৰ মুখা পিন্ধিহে জাতি হৈছে। তেওঁলোকে কোচটো কাটি দিলে তেওঁলোকৰ জাতিৰ অস্তিত্ব নাথাকে, কিন্তু আমি কোচ হিচাপে জীয়াই আছোঁ আৰু আমি আমাৰ লগত ৰাজবংশীৰ কোনো সম্পৰ্ক নাই। গতিকে কোচ ৰাজবংশী এটা কাল্পনিক জাতি। ইয়াতে আৰু এটা আপোনালোকে কথা উত্থাপন কৰিছে, 1996ৰ যিটো আপোনালোকক জনজাতিকৰণ মৰ্যাদা প্ৰদান কৰা হৈছিল, তাতে এজন আছু নেতাৰ নাম আপোনালোকে সাঙুৰি আনিছে, প্ৰকৃততে কি হৈছিলে ঘটনাটো? নাই, এইটোতো আছু নেতা বুলি ক'বলৈ নাই, তেওঁ এতিয়া আছুকো প্ৰতাৰণা কৰিছে। যিজন নেতাৰ কথা কৈছোঁ তেওঁ আছুক ঘূৰ প্ৰতাৰণা কৰিছে। তেওঁ আছু বেনাৰতে তেখেত আজি অসমৰ মুখ্যমন্ত্ৰী। আমি স্বতঃস্ফূৰ্তভাৱে তেখেতৰ নামো ল'ব পাৰোঁ, তেওঁ হ'ল ডক্টৰ, তেওঁ হ'ল মানে আমাৰ মানে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া। সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আমাক প্ৰত্যক্ষ আৰু পৰোক্ষভাৱে 1996ৰ পৰা জনজাতিকৰণত বাধা দিয়াইছে। সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই 1996ত যেতিয়া অসমৰ কোচসকলক জনজাতিকৰণ কৰা হৈছিলে, তেতিয়া তেওঁ একে ৰাতিৰ ভিতৰতে TSF গঠন কৰিছিলে, ট্ৰাইবেল ষ্টুডেণ্ট ফেডাৰেশ্যন অফ আছাম গঠন কৰি পেলানি। তেতিয়া তেওঁ মিলন সোণোৱালক দায়িত্ব দি পেলানি অসমৰ কোচসকলৰ জনজাতিকৰণৰ বাধাৰ বাবে ট্ৰাইবেল সংঘক মেনেজ কৰি পেলানি দিল্লীত প্ৰতিবাদ কৰাইছিলে। আৰু সেই সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আজিও আমাক মানে প্ৰতাৰণা কৰি আছে, আৰু সেইকাৰণে আমাৰ মানুহবিলাক ক্ষুণ্ণ হৈছে। আৰু তেওঁলোকে কৈছে যে সৰ্বানন্দ সোণোৱালক অসমৰ কোচ মানুহে এইবাৰ কেতিয়াও মুখ্যমন্ত্ৰী হিচাপে প্ৰক্ষেপ কৰাটো মানি নলয়। তাতোতকৈ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া অসমৰ কোচ মানুহৰ জনপ্ৰিয়। এতিয়া সৰ্বানন্দ সোণোৱালক আমি কেতিয়াও মানি নলওঁ, আমাৰ কাৰণে ডক্টৰ এই মানে হিমন্ত বিশ্ব শৰ্মাহে মুখ্যমন্ত্ৰীৰ বাবে উপযুক্ত ব্যক্তি। জনগোষ্ঠীক জনজাতিকৰণ কৰাৰ দিশত ঐক্যমঞ্চ গঠিত হৈছিলে, আপোনালোকে তাৰ পৰা আজিৰ পৰা এই মুহূৰ্তৰ পৰা আঁতৰি অহাৰ কথা কৈছে, কেনেকুৱা ধৰণৰ কি ছয় জনগোষ্ঠী জনজাতিকৰণত আমি বিভিন্ন সময়ত মানে আমি ছয় জনগোষ্ঠী ঐক্যমঞ্চ নাই বুলি আমি বিভিন্ন সময়ত আপোনালোকক মিডিয়াক জনাইছোঁ, কিন্তু আমি আজি আকৌ স্পষ্টকৈ কৈ দিছোঁ যে ছয় জনগোষ্ঠীৰ জনজাতিকৰণ প্ৰক্ৰিয়াটো চৰকাৰে সমাপ্ত কৰক, কিন্তু ছয় জনগোষ্ঠীৰ জনজাতিকৰণ প্ৰক্ৰিয়াৰ অন্তৰ্ভুক্ত সংগঠন আমি কোচ জাতীয় সংগঠনসমূহ নহয়। কাৰণ যে আমি কোচসকল 1995 চনৰ ভাৰত চৰকাৰৰ অধিনিয়মতে জনজাতি হৈ আছোঁ। আমাৰ লগত একেলগে জনজাতি হোৱা বড়ো কছাৰীসকল, ৰাভাসকল আজিও জনজাতি সুবিধা পাই আছে, কিন্তু আমাক অসম চৰকাৰে ইণ্টেনশ্যনেলি জনজাতিকৰণৰ পৰা বঞ্চিত কৰি ৰাখিছে, যাৰ কাৰণে আমি কৈছোঁ যে আমি ছয় জনগোষ্ঠী ঐক্যমঞ্চৰ অংশীদাৰী সংগঠন নহয়, আমি অলৰেডি ST, কিন্তু আমাক অসম চৰকাৰে বদ্ধপৰিকৰভাৱে হত্যা কৰি আছে। নামনি অসমত যিসকলে নিজকে কোচ ৰাজবংশী বুলি কয়, বিভিন্ন সময়ত সংগ্ৰাম কৰি আহিছে জনজাতিকৰণৰ কাৰণে বা অট'নমাস কাউঞ্চিলো দাবী কৰি আহিছে, তেওঁলোকৰ সেইটো এটা সম্পূৰ্ণ এটা ৰাজবংশী বেলেগ জাতি বুলি আপোনালোকে ভাবে নেকি? ৰাজবংশী সম্পূৰ্ণ বেলেগ জাতি, তেওঁলোকে কোচৰ মুখা পিন্ধি নিজৰ অস্তিত্বটো বজাই ৰাখিবৰ কাৰণে কোচৰ মুখা পিন্ধি পেলানি জনজাতিকৰণটো বিচাৰি আছে। তেওঁলোকক পশ্চিমবংগ চৰকাৰে চিডুল কাষ্ট দি থৈছে, গতিকে পশ্চিমবংগ চৰকাৰেতো নাজানি পেলানি, ভাৰত চৰকাৰে নাজানি পেলানি তেওঁলোককতো পশ্চিমবংগত চিডুল কাষ্ট দিয়া নাই। ভাৰত চৰকাৰে ইমান ডাঙৰ এটা ডিপাৰ্টমেণ্ট আছে, যিটো ডিপাৰ্টমেণ্টে গৱেষণা কৰিছে, অনুসন্ধান কৰিছে, অনুসন্ধান কৰি পেলানি পশ্চিমবংগত তেওঁলোকক ৰাজবংশীবিলাকক অনুসূচিত জাতিৰ প্ৰমাণপত্ৰ দিছে। অনুসূচিত জনজাতি নহয় কিন্তু, তেওঁলোক অনুসূচিত জাতি, গতিকে আমি ভাৰত চৰকাৰে তেওঁলোকক ভুল পথে দিছে বুলি নকওঁ, ভাৰত চৰকাৰে তেওঁলোকক সঠিক সিদ্ধান্ত লৈ সঠিক পথত তেওঁলোকক অনুসূচিত জাতিৰ মৰ্যাদা দিছে। গতিকে তেওঁলোকে অসমত কোচৰ মুখা পিন্ধাই জনজাতি হ'বলৈ যোৱাটো লজ্জাকৰ আৰু হাঁহি উঠা কথা, সেইকাৰণে আমি প্ৰতিবাদ কৰিছোঁ যে তেওঁলোকক আমাৰ মাজৰ পৰা শীঘ্ৰে খেদিব লাগে। সীতাৰাম য়েচুৰীয়ে 1996ত আহি পেলানি কোচ ৰাজবংশী ক্ষত্ৰিয় আছিলে, তেওঁ ৰাজবংশীৰ লগত ক্ষত্ৰিয়ও আছিলে, ক্ষত্ৰিয়সকলক কাটি থৈ গ'ল, তেতিয়া কিন্তু প্ৰতিবাদ নহ'লে। এতিয়া আমি কৈছোঁ যে ৰাজবংশী হুইজ ৰাজবংশী, কিয় কোচৰ লগত থাকিব তেওঁলোক, থাকক তেওঁলোকক, যিহেতুকে পশ্চিমবংগ চৰকাৰে অনুসূচিত জাতিৰ মৰ্যাদা দিছে, তেওঁলোক অনুসূচিত জাতি হৈ থাকক, আমাৰ তাত ক'বলগীয়া আপুনি নাই, আমি আদৰণি জনাইছোঁ। ইয়াৰ পৰৱৰ্তী সময়ছোৱাত আপোনালোকৰ ওচৰত চৰকাৰৰ ওচৰত কেনেকুৱা ধৰণৰ দাবীসমূহ থাকিব, কোচক লৈ কি মানে দাবী উত্থাপন কৰিব, কি বিচাৰিছে আপোনালোকে? আমাক চৰকাৰে, অসম চৰকাৰে যদি কোচ হিচাপে আমাৰ OBC চাৰ্টিফিকেটবিলাক এতিয়া জনজাতিকৰণ নোহোৱা পৰ্যন্ত নিদিয়ে, তেতিয়াহ'লে অসম চৰকাৰে আগন্তুক নিৰ্বাচনত প্ৰত্যেকটো সমষ্টিতে তেওঁলোকৰ কেণ্ডিডেটসকলে কোচৰ লগত প্ৰত্যক্ষ সংঘাতৰ মুখামুখি হ'ব লাগিব। স্পষ্ট কথা, আমাৰ সকলো ডেকা গাভৰু
আমাৰ মানে সিনিয়র সিটিজেনৰ মাজত আমাৰ আলোচনা চলিছে, আমি টেলিফোনিক তেওঁলোকৰ লগত আলোচনা কৰিছোঁ, তেওঁলোকে স্পষ্ট কৈছে যে আমাক কোচ হিচাপে জনজাতিকরণ লাগিব, কোচ হিসাবে জনজাতিকরণ নোহা পর্যন্ত আমার কোচ হিসাবে OBC সার্টিফিকেট লাগিব, আর সরকারে যদি আমার দাবির প্রতি কোনো ধরনের সহায় নিদিয়ে তাহলে আগন্তুক বিধানসভা নির্বাচনত তার উচিত প্রত্যুত্তর পাব। আর একটা বিশেষ গুরুত্বপূর্ণ আপনার প্রশ্ন আছে, কোচ রাজবংশী সকলের বা কোচ সকলের যে সার্টিফিকেট দিয়া হয় কিছু জাতীয় সংগঠন, কোচর কিছু জাতীয় সংগঠনে এখন কাগজ লিখি দিয়ার পিছত ডিসি কোর্টত সেখান দিয়া একটা হেৰি আছিল, কিন্তু তেনহলে কোচর কোনোবা একটা জাতীয় সংগঠনে এই কাম চলাইছে সেইটাই আমার শুনুক না, কিছু একেবারে অলগদ্ধ যার জাতির ইতিহাসের উপর কোনো ধরনের জ্ঞান নাই, যিসকলে কোচর নামত সার্টিফিকেট দিয়া নামত পয়সা লৈ আছে, এটা বহু অনাকোচ মানুষে কোচর নামত সার্টিফিকেট পাইছে, শিবসাগরত আছে, ডিব্রুগড়ত আছে, লখিমপুরত আছে, ধেমাজিত আছে, সমগ্র অসমত কোচর নামত ডুপ্লিকেট সার্টিফিকেট ইস্যু আছে, এইবিলাক সরকারের একটা অংশ জড়িত আছে আর আমার জাতীয় দল সংগঠনবিলাকও জড়িত আছে। কথাটো হল কি সব 2011 চনের আগলৈকে, 2011 চনের আগলৈকে আমার কোচ সকল OBC আর কোচ বেকেটত কোচ লিখিছিলে, কিন্তু 2011 চনের পর OBC কোচ রাজবংশী বনালে, মাজতে হল কি আমার জাতিটুক আকো মানে কি কইছে হেতে বদলি কই পেলাইছে, আজি কোনোবাই কব আগতে আমি কোচ আছিল, কোনোবাই কব তাতি কোচ আজমুক, কোনোবাই কব আমুক জাতি, এটা হব নেকি, গতিকে আমাক জাতিটো পরিবর্তন নহয়, আমার OBC কোচ যে আছিল এটা বর্তমান সময় ST নোপোয়া লাগে আমাক OBC কোচ হিসাবে লাগবে, কোচ রাজবংশী হিসাবে নহয়, আর গতিকে তার মাজত কিছু দালাল আছে, আমার কিছু মানে কোচ রাজবংশীর মুখা বিন্ধা দালাল ইয়াত বহুত আছে, যি আজিও কোচ রাজবংশী বলে নিজকে নিজকে মানে কই ঘুরি ঘুরি ইহতে এইখানে কাম করেছে, আমার ডিব্রুগড়তে আছে বহুত দালাল যে কোচ রাজবংশী ব্যানারত মানে কাম করে দুটকা পয়সা ইনকাম করে চলি আছে, তেওঁলোকে এইখানে কাম করেছে, জাতির ভাষা কৃষ্টি সংস্কৃতি তেওঁলোকৰ কোনো হেৰি নাই, তাৰমানে ইন্টারেস্ট ঘটিছে।